নমস্কাৰ, আপোনালোকে জানেনে জুনিপথ কিমান লম্বা হয় বা পুলিংগৰ প্ৰৱেশপথটো ভিতৰলৈ কিমান লম্বা থাকে? মহিলাসকলেও হয়তো এই কথাটো নাজানে। আজিৰ ভিডিঅ'টোত আমি এই কথাখিনি আলোচনা কৰোঁ। আহক, যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগতো শ্বেয়াৰ কৰি তেওঁলোককো এই কথাখিনি জানিবলৈ সুবিধাটো দিব। সেই কথাটো জনাৰ আগতেই আজি আমি গুৰুত্বপূৰ্ণ আৰু এটা কথা জানি লওঁ। আহক, জুনিমুখৰ ভিতৰতে যদি আঙুলি এটা ভৰাই দিয়া হয় তেতিয়াহ'লে গোলাকাৰ এটা মাংসপিণ্ড পোৱা যায়। সেই মাংসপিণ্ডটোৰ নাম জৰায়ুগিবা বুলি কোৱা হয়। জৰায়ুগিবাৰ তলৰ পিনে থাকে জুনিমুখ বা জুনিদাৰ। জুনিমুখৰ পৰা ভিতৰলৈ 9 চেণ্টিমিটাৰৰ পৰা 13 চেণ্টিমিটাৰ দীঘল এটি পথ থাকে। এই পথটিৰ নাম জুনিপথ বা জুনিনলী। এই পথটিয়েই হৈছে পুলিংগৰ প্ৰৱেশপথ। জুনিনলীৰ এফালে জুনিমুখ বা জুনিদাৰ আৰু আনফালে থাকে জৰায়ু বা গৰ্ভাশয়। জুনিনলীৰ মাজৰ অংশটি অলপ বেঁকা আৰু খাচকটা ধৰণৰ। স্ত্ৰীৰ তলপেটৰ দুয়োকাষে পথালিকৈ দুডাল নলী থাকে। এই নলী দুডালেই ডিম্বকোষ আৰু জৰায়ুৰ লগত সংলগ্ন স্থাপন কৰিছে। ডিম্বকোষত অতি ক্ষুদ্ৰ ক্ষুদ্ৰ কিছুমান কীটৰ জন্ম হয়। এই কীটবোৰ চকুৰে মনিব নোৱাৰি, অনুবীক্ষণ যন্ত্ৰৰ সহায়তহে চিনিব পৰা যায়। এই কীটেই হৈছে পুৰুষৰ শুক্ৰকত লগ হৈ এটি পূৰ্ণ সন্তান সৃষ্টি কৰে। উক্ত কীটবোৰ ডিম্ব বা স্ত্ৰীকীট বুলি কোৱা হয়। স্ত্ৰীকীট জন্মৰ পিছত পুৰত হ'লে নলী দুডালেৰে ডিম্বকোষৰ পৰা ওলাই জৰায়ুলৈ আহে। স্ত্ৰীকীট ডিম্বকোষৰ পৰা জৰায়ুলৈ নলী দুডালেৰে অহাৰ কাৰণে এই নলী দুডালৰ নাম হ'ল ডিম্ববাহী নলী। যি ঠাইত ভ্ৰূণে স্থিতি ল'ব পাৰে সেই ঠাইৰ নাম হৈছে জৰায়ু বা গৰ্ভাশয়। স্ত্ৰী জাতিৰ ই এটা অত্যাৱশ্যকীয় আৰু আশ্চৰ্যজনক অংগ। আশ্চৰ্যজনক এইকাৰণে ই প্ৰথম অৱস্থাত এটি হাঁহকণীৰ সমান ডাঙৰ এটা মোনাৰ নিচিনা। সেই মোনাটিৰ ভ্ৰূণ ক্ৰমাৎ বাঢ়ি আহি 280 দিনৰ পিছত সম্পূৰ্ণ এটা শিশু গঠন হয়। উক্ত দিনকেইটাৰ ভ্ৰূণ মোনাটোত লাহে লাহে বাঢ়িবলৈ ধৰে আৰু সন্তান প্ৰসৱ হোৱাৰ পিছত আকৌ আগৰ অৱস্থালৈ ঘূৰি আহে। হাঁহকণীৰ সমান মোনাটো ক্ৰমাৎ বাঢ়ি আহি শিশুটিৰ কোনো বাধা নোপোৱাকৈ ৰাখিব পাৰে বুলি কোৱা হয় বা শিশুটিক কোনো বাধা নোপোৱাকৈ ৰাখে। প্ৰসৱৰ পিছত আগৰ অৱস্থালৈ যোৱালৈ অতি সোনকালে যাব পাৰে বা আগৰ অৱস্থালৈ অতি সোনকালে গুচি যায়। ই এটা আশ্চৰ্যজনক কথা নহয় জানো? সুন্দৰভাৱে হয়তো আপোনালোকে বুজি পালে। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগতো শ্বেয়াৰ কৰি তেওঁলোককো এই কথাখিনি জানিবলৈ সুবিধাটো দিব। আৰু যদি আপোনালোকৰ কিবা সমস্যা আছে নিঃসন্দেহে মোক কমেণ্টৰ তলত জনাব পাৰে বা কমেণ্টৰ যোগেদি জনাব পাৰে। মই আপোনালোকৰ কাৰণে আকৌ এটা ভিডিঅ' লৈ আহিবলৈ চেষ্টা কৰিম। তেতিয়াহ'লে আজিলৈ নমস্কাৰ।